हाय एवरीवन, गुड मॉर्निंग। आपनलोक सकलोके पुनर एबार मम सुरक्षले वेलकम जनाइसु। एटा रातिपर समय म रातिपा उठि किसु काम करिलु। एटा ब्रेकफास्ट बनाबले आइसु। आजि म ब्रेकफास्टत गाजर पुरी बनाम। आपनलोक निश्चय ভালে আছে নহয় জানো, খবর লবলে পাহৰিয়ে গৈছিলু। গাজৰ পুৰি এই কাৰণে মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যেহেতু এতিয়া গাজৰ এভেইলেবল হৈ যাব নহয় জানো, আৰু গাজৰ খোৱাটো আমাৰ কাৰণে বহুত প্ৰয়োজন। যথেষ্ট পৰিমাণে গাজৰ খাব লাগে, আৰু এতিয়া গাজৰটো আমি অতি কম দামতো পাওঁ আৰু এইটো বহুত হেল্দি হয়। সেইকাৰণে আমি যিকোনো বস্তুৰ লগত গাজৰ বা বিলাহী এইবিলাক মিক্স কৰি খোৱাটো দৰকাৰ, ভেজিটেবল মিক্স কৰি খোৱাটো দৰকাৰ। আচলতে গাজৰ খাই খাই কেতিয়াবা বহুত আমনি লাগিও যাব, যেতিয়া এভেইলেবল গাজৰ হ'ব নহয় জানো, তেতিয়া আমি কিছুমান প্ৰচেছত গাজৰটো খাব পাৰোঁ, তেতিয়া খাবলৈ বৰ ভাল লাগে। আহকচোন মই এতিয়া কেনেকৈ গাজৰ বনালোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এয়া মই মৰ্ণিঙত উঠি, আপোনালোকে যিখিনিয়ে মোৰ ৰেগুলাৰ ভ্লগ চাই তেওঁলোকে জানেই, মই মৰ্ণিঙত উঠি ৰাতিপুৱা কিটচেনত সোমাই ৰাতি যিখিনি বাচন ধুই থওঁ সেইখিনি ঠায়ে ঠায়ে ছেট কৰোঁ, আৰু সেইখিনি মোৰ ফাৰ্ষ্ট কাম। তাৰপিছত এয়া মই এটা গাজৰ লৈছোঁ। আপোনালোকে যদি পৰিমাণটো বেছিকৈ লয় ময়দা বা আটাৰ, তেতিয়াহ'লে আপোনালোকে গাজৰটো দুটা বা তিনিটা লৈ ল'ব। মই অৱশ্যে তিনিজন মানুহৰ কাৰণে বনোৱাৰ কাৰণে এটাই ল'লোঁ, সৰু হ'লে দুটা ল'ব। এয়া বাকলিখিনি ভালকৈ গুচাই ল'ব। এইটো অৱশ্যে আপোনালোকে পৰঠাও বনাব পাৰে, কিন্তু পৰঠা বনালে আপোনালোকে কেঁচাকৈ গাজৰটো ইউজ নকৰিব। মই বাৰু পিছত কৈ দিম পৰঠা বনালে কেনেকৈ বনাওঁ, আৰু কেতিয়াবা পাৰিলে বাৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এয়া মই এতিয়া গাজৰখিনি ধুনীয়াকৈ কাটি ল'লোঁ টুকুৰা কৰি, আৰু এইখিনি মই গ্ৰাইণ্ডাৰত ভালকৈ গুড়ি কৰি ল'ম যাতে গোটা নাথাকে, তেনেকৈ গুড়ি কৰি ল'ম। এয়া মোৰ গাজৰ মানে গুড়ি হৈ গ'ল, লিকুইডে হৈছে এইটো, অৱশ্যে গুড়ি নহয়। এতিয়া মই চেকনি এখনত এনেকৈ চেকি ল'ম যাতে গোটাখিনি ৰৈ যায়, গোটা থাকিব একেবাৰে নিদিব, নহ'লে পুৰিখন ফুলি নাহিব। এয়া মই গোটেইখিনি চেকি ল'লোঁ। আপোনালোকে কিন্তু পৰিমাণটো চাই ল'ব, যদি বেছি লয় অকণমান গাজৰটো বেছিকৈ ল'ব। এয়া মই গোটেইখিনি লৈ ল'লোঁ এনেকৈ, যদি গোটেইখিনি গুড়ি হৈ গৈছে আপোনালোকে গোটেইখিনি দি দিবও পাৰে, কাৰণ গোটেই মিহি হৈ গ'লে একো নহয় বাৰু, গোটা হৈ থাকিলেহে দিগদাৰ হয়। অৱশ্যে চেকনিত চেকি ল'লে অলপ ভালে হয়, যদি চেকনি ইউজ কৰিব ইচ্ছা নকৰে তেতিয়াহ'লে আপুনি গুড়ি গোটেইখিনি গুড়ি গাজৰো দি দিব পাৰে, তেতিয়া বেছি হেল্দি হ'ব। অৱশ্যে এয়া মই এতিয়া ডো বনাবলৈ ৰেডি হৈছোঁ। ডোৰ কাৰণে মই অৱশ্যে আটা ইউজ কৰিছোঁ, আপোনালোকে ময়দাও ইউজ কৰিব পাৰে। আচলতে মই এই ময়দাটো অকণমান কমকৈ ব্যৱহাৰ কৰোঁ, আটাটোৱেই প্ৰিফাৰেঞ্চ দিওঁ। এতিয়া মই ইয়াতে অকণমান নিমখ দিলোঁ, আৰু ইয়াতে মই অকণমান আজোৱাইন দিম। আচলতে আজোৱাইন নাথাকিলে আপোনালোকে গোটা জিৰাও দিব পাৰে, আৰু একো নিদিওঁ বুলি ভাবিলেও একো নিদিলেও হ'ব। মই অকণমান আজোৱাইন দিছোঁ, আজোৱাইনটো আচলতে ডাইজেশ্যনৰ কাৰণে ভাল হয়, আজোৱাইন খালে গেছৰ প্ৰব্লেম বহুত নোহোৱা হয়। আজোৱাইনটো খাব লাগে, আৰু অকণমান মই ইয়াতে ৰিফাইন দিছোঁ, আপোনালোকে ৰিফাইনৰ সলনি বাটাৰ বা ঘিউ দিব পাৰে। আৰু অকণমান মই ইয়াতে চুজি দিছোঁ, আপোনালোকে দেখিলেনে বাৰু, এচামুচ মই চুজি দিছোঁ। চুজিটো এইকাৰণেই দিছোঁ ক্ৰিস্পি হ'বৰ কাৰণে, মই চুজি অকণমান পুৰিত দিওঁ। এনেকৈ এতিয়া ডোটো অকণমান আটাতকৈ টানকৈ মাৰিম, যাতে অৱশ্যে পুৰিবিলাক ফুলাৰ মেইন ছিক্ৰেটটোৱেই হ'ল মানে অকণমান ডোটো, আটা যেন যিমান আমি ডোটো বনালে ঢিলা কৰোঁ তাতকৈ অকণমান টাইট কৰিব লাগে, বেছি টাইটো কৰিব নালাগে কিন্তু অকণমান টাইট কৰিব লাগে, তেতিয়া ধুনীয়াকৈ পুৰিটো ফুলে, প্ৰত্যেকখন পুৰিয়ে ফুলিব। মই আগতেও এটা ভিডিঅ'ত আপোনালোকক পুৰি মই কেনেকৈ বনাওঁ সেইটো দেখুৱাইছোঁ, মোৰ প্ৰত্যেকখন পুৰিয়ে আচলতে ফুলে যেতিয়াই বনাওঁ। এয়া মই ডোটো দেখিছেনে কেনেকুৱা অকণমান টান কৰিছোঁ, এয়া হৈ গ'ল ৰেডি। এতিয়া মই মানে পুৰিৰ লগত খাবৰ কাৰণে এটা ভাজি বনাম। এইটো অৱশ্যে আগৰ ভিডিঅ'ত এবাৰ দেখুৱাইছিলোঁ যদিও আধা হৈ থাকিলে, বহুতে এইটো কমপ্লিট কৰিবৰ কাৰণেও কৈছিলে কমেণ্টত, মই সেইকাৰণে আজি ভাবিলোঁ আজি যিহেতু বনাওঁৱেই সেইকাৰণে মই দেখুৱাম। ইয়াতে মই চীজ ইউজ কৰিম, আপোনালোকে চাগে বনায় হ'লেও বাৰু যিখিনিয়ে জানিব ইচ্ছা কৰিছিলে তেওঁলোকৰ কাৰণে আজি দেখুৱালোঁ অকণমান। এয়া মই পিঁয়াজ ল'লোঁ, বিলাহী এটা ডাঙৰ চাই ল'লোঁ, আৰু ৰিফাইন অইল ব্যৱহাৰ কৰিছোঁ। এয়া ৰিফাইনটো গৰম হোৱাত মই পিঁয়াজখিনি আগতে অকণমান ভাজি
ভাজি লম। পিয়াজখিনি ভজাৰ পিছত এতিয়া মই বিলাহী দি দিছোঁ। এইখিনি আপোনালোকে জানে কাৰণে মই চুটিকৈ দেখুৱাইছোঁ। পিয়াজখিনি আমি জেনেৰেলি যিখিনি ভাজোঁ সেইখিনি ভাজিছোঁ আৰু তাৰপিছত মই বিলাহী দি দিছোঁ আৰু বিলাহী দি মই নিমখ দি দিছোঁ আৰু অকণমান ভজাৰ পিছত হালধি দি দিছোঁ। বিলাহীৰ পানীবিলাক ওলাব ধৰিছে এতিয়া আৰু বিলাহীটো ভালকৈ ভাজি ল'ব যাতে বিলাহীৰ পানী কেঁচা গোন্ধটো একেবাৰে নাথাকে, যিমান পাৰে ভাজি ল'ব তেতিয়া মানে খাবলৈ ধুনীয়া হয়। এতিয়া মই কণী দুটা ভাঙি দিলোঁ। এইটো মন কৰিব যাতে বিলাহীখিনি ভালকৈ ভাজ খায়। এতিয়া দুটা কণী মই ভাঙি দিছোঁ আৰু কণীখিনি জানেই কিমান সময় লাগিব নহয় জানো, ভাজি লৈ তাৰে ওপৰত মই এতিয়া চীজখিনি দি দিম। আপোনালোকে চীজ নিদিলেও আপোনালোকে এনেকৈ ভাজি বিলাহীৰে কণী যিবিলাকে খাই জানেই বহুত টেষ্ট হয় আৰু যিসকলে খোৱা নাই বিলাহীৰে কণী ভাজি খাই ল'ব, খাই চাব এবাৰ নহয় জানো। বিলাহীটো খোৱাও ভাল। এতিয়া মোৰ ব্ৰেকফাষ্টটো আজি হেল্ডি হ'ব নহয় জানো, বিলাহী থাকিব, গাজৰ থাকিব, পুৰিখন অৱশ্যে তেলত পুৰা যাব হ'লেও মই আপোনালোকক এইখিনিতে কৈ দিওঁ। মই পুৰিৰ কথাৰ লগতে পৰঠাৰ কথা কৈছিলোঁ, গাজৰ পৰঠা আপোনালোকে বনাব পাৰে। ইয়াৰ কাৰণে আপোনালোকে কি কৰিব জানেনে, মই গাজৰটো ডাইৰেক্ট কেঁচাকৈ মানে গুড়ি কৰিলোঁ। আপোনালোকে কেঁচাকৈ গুড়ি নকৰিব, অকণমান পানীত 2 মিনিটমান বইল কৰি ল'ব। তাৰপিছত ঠাণ্ডা হ'লে আপোনালোকে গাজৰখিনি গ্ৰেণ্ডাৰত মাৰি ল'ব, তাৰপিছত আপোনালোকে পৰঠা বনাব। তেতিয়া পৰঠাটো খাবলৈ খুব টেষ্টি হয়। আপোনালোকে পুৰিটোও তেনেকুৱা কৰিব পাৰে, কিন্তু পুৰিটো যিহেতু আমি তেলত আকৌ মানে পুৰিমেই নহয় জানো, সেইকাৰণে মই পুৰিটো কেঁচা গাজৰে দি দিছোঁ। আৰু এতিয়া দেখিছে মই এখন চীজ দি দিলোঁ আৰু অকণমান এইখিনি মেল্ট হ'বৰ কাৰণে দি দিলোঁ আৰু ভালকৈ মেল্ট হৈ গ'লে বন্ধ কৰি দিব। আৰু এয়া মোৰ ভাজি ৰেডি, ভুৰ্জি হয় এইটো নহয় জানো, কণী ভুৰ্জি ৰেডি। আৰু এতিয়া এইফালে মই পুৰি বনাবলৈ আৰম্ভ কৰিছোঁ। যিসকলে পুৰি বনায়ে চবেই নহয় জানো, কিন্তু কিছুমানৰ বহুতে কোৱা মানে আহিলে মোক কয় যে পুৰিটো ইমান ধুনীয়াকৈ ফুলিছে, চ'দা দিছা নেকি বুলিও কিছুমানে সোধে। মানে যিখিনি মানে কিছুমান টিপছ আছে, সৰু সৰু টিপছ মানে পুৰি ফুলাৰ। এতিয়া মই যে যিটো দলি বেলিছোঁ, বেলোতে এইটো মন কৰিব লাগে বহুত পাতল হ'ব নালাগে, অকণমান ডাঠ হৈ থাকিব লাগে। ৰুটি বা ৰুটি বাৰু ডাঠে হয় কিন্তু মানে অকণমান মাৰোতে টান কৰিব আৰু অকণমান দলো বেলোতে অকণমান ডাঠ কৰিব। এতিয়া দেখিছেনে পুৰিখন লগে লগে ফুলি আহিছে, আপোনালোকৰ চিয়ৰ সদায় ফুলিবই। যিসকলে মানে ফুলাবলৈ অলপ টান পায়, মই কিন্তু তেলো বহুত বেছি ইউজ কৰা নাই, অকণমান তেল দিছোঁ কিন্তু ফুলিছে, প্ৰত্যেকখন ফুলি পুৰিয়েই মোৰ ফুলিব। এয়া চাবচোন নেক্সটখন দিছোঁ, নেক্সটখনো ঘপকৈ পুৰি, মোৰ মানে কনফিডেঞ্চ হৈ গৈছে পুৰি ফুলিবই। আৰু যিখিনিয়ে বনাই থাকে তেওঁলোকৰো কনফিডেঞ্চ হয়েই বাৰু, মই কোৱা নাই ময়ে পাৰোঁ বুলি মানে কৈছোঁ আৰু। এইখিনি সময়ত যিহেতু পুৰিটো ফুলি আছে সেইকাৰণে মই কথাখিনি কোৱা গ'ল, আপোনালোকে আকৌ নাভাবিব যে ময়ে জানো বুলি। এয়া চাওকচোন, অলপ বেছিয়ে কথা ক'লোঁ নেকি বাৰু, এয়া চাওকচোন মই পুৰিৰে দি আমাৰ এতিয়া আমি খাইছোঁ আৰু আৰু অকণমান কথাও পাতিছোঁ। খোৱাৰ টাইমত খুব কথা কওঁ আৰু আপোনালোকে আকৌ আমি মানে এইটো বেডৰুমতে খাওঁ, মানে আমাৰ লিভিং ৰুম মানে ডাইনিং ৰুম য'ত আছে অলপ আঁতৰ হয় কিটচেনৰ পৰা, কিটচেনৰ লগতে আমাৰ বেডৰুমটো, সেইকাৰণে আমি আৰু এই 3 জনে মানুহ নহয় জানো, সেইকাৰণে ইয়াতে খাওঁ। আৰু আমি ব্ৰেকফাষ্ট কৰাৰ পিছত মই ঘৰৰ সকলো কাম কৰিলোঁ, কৰি এয়া আমি অলপ ওপৰত আহিছোঁ। ওপৰত আহি এটিএছএমে এনিমেলছ লগত লৈয়ে আহিছে, তাৰ ফেভৰেট এনিমেলছ, এতিয়া সি খেলি আছে আৰু মাজে মাজে অলপ মানে আৰু ওলট পালট কৰি আছে ওপৰত উঠিবলৈ। আৰু এয়া দেখিছে সি কিবিলাক কৰি আছে, ওপৰত উঠিবলৈ ট্ৰাই কৰিছে। এনেকৈ অকণমান ফিজিকেল এক্টিভিটি দিবলৈ চেষ্টা কৰোঁ, সদায় এটাই খেল নেখেলে যে সেইকাৰণে আৰু সলাই থাকোঁ। ময়ো আহিলোঁ অকণমান গাত ৰ'দ লগাম বুলি, ওপৰত আহি খুব ভাল লাগে ব্ৰেকফাষ্ট কৰাৰ পিছত। আৰু এখেতো আহিছে, এখেতক বহুত বেছি দেখুৱাবলৈ দেখুৱালে ভাল নাপায় সেইকাৰণে দেখুওৱা হোৱা নাই। এয়া এওঁ মানে খেতিত ধৰিছে, আমাৰ সৰু খেতিখন কৰি আছে, এইয়া খেতিত ধৰি আছে, আপোনালোকে দেখা নাই চাগে সেইফালে আছে। আৰু মই অকণমান গাত ৰ'দ লগাইছোঁ, মানে গাও ধুলোঁ, গা ধুইও একেবাৰে আজৰি কাম চাম কৰি একেবাৰে আজৰি হৈ ওপৰত অকণমান ৰ'দ, অকণমান ৰ'দটো কোমল আছে সেইকাৰণে মই অকণমান ৰ'দ লগালোঁ। ৰাতিপুৱা ৰ'দ অকণমান লগাব লাগে নহয় জানো, ৰ'দে আমাৰ বহুখিনি বেমাৰ নোহোৱা কৰে আৰু আমাৰ তিৰোতাবিলাকৰ বহুত গাৰ্বি হয় কিবা কিবি থাকে ন। এই আমাৰ এজনী আমি তাইক চাউল খাবলৈ দিওঁ ন বাবা,
মাতা না খালি এই গোল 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 আজি ক্যামেরা দেখি গোল বহুত টাইম আমার লগত কথা পাতে আজি অতি সোনকালে গুছি গোল ভয় খালে আজি ভয় খালে এয়া বেঙেনা ফুলিবলৈ ধৰিছে আমাৰ বেঙেনা আপোনালোকক গছ দেখুৱাইছিলোঁ নহয় আগৰ ভিডিঅ'ত এয়া ফুলিবলৈ ধৰিছে খাব পাম তাৰমানে ঘৰৰ আৰু এয়া জলকীয়া লাগিছে আৰু বহুত ফুলিছে তলতো জলকীয়া ঢেৰ লাগিছে পদিনাখিনিও ধুনীয়া হৈ উঠিছে অকণমান অকণমান ঠাইতে দেখিছেনে আমি ইচ্ছা কৰিলে অকণমান ঠাইতে কৰিব পাৰোঁ নহয় জানো আজিহে মানে এইবাৰ কৰি মই বুজিলোঁ মানে বহুত এয়া বিলাহী বিলাহী ফুলিব ধৰিছে জানেনে আৰু ইমান ধুনীয়াকৈ হৈ উঠিছে মানে এওঁ কিন্তু বহুত বেছি যত্ন লৈছে দেই যত্ন কৰিছে আচলতে সেইকাৰণে আজি যিহেতু আপোনালোকক মই ৰাতিপুৱাৰ পৰা গধূলিলৈ বুলি টাইটেলত দিছিলে আৰু সেইকাৰণে মই এতিয়া ওপৰৰ পৰা আহিলোঁ আহি এতিয়া আমি গা ধুলে তাৰপিছত ভাত খাই অকণমান শুলোঁ এতিয়া আবেলিৰ টাইম আমি অকণমান আবেলি উঠি এনেকৈ খিৰিকীৰ কাষত বাহিৰৰ পৰিৱেশটো অকণমান চাওঁ আচলতে আজি কি হ'ল জানেনে এতিয়া আমি দিনত বহুত বেছি আইচক্ৰীমৰ কথা কৈ আছে আৰু আইচক্ৰীম খাবলৈ তাৰ মন গৈ আছে বুলি ক'লে আৰু মই বহুত বেছি নভবাকৈয়ে হ'ব বুলি কৈ দিলোঁ আচলতে এবাৰ যেতিয়া আমি ল'ৰা ছোৱালীক প্ৰমিচ কৰোঁ তেতিয়া পাৰালৈকে প্ৰমিচটো ৰাখিবলৈ চেষ্টা কৰিব লাগে যাতে সিহঁতেও জানে যে প্ৰমিচ কৰিলে ৰাখিব লাগে প্ৰমিচটোৰ মানে মিনিংটো যাতে সিহঁতে সৰুতেই বুজি পায় তেতিয়া সিহঁতেও পিছত প্ৰমিচটো যিটো কাম কৰিব পাৰে সেইটোতহে সিহঁতে প্ৰমিচ কৰিব নহয় জানো আজি মই তাক ক'লোঁ কিন্তু এতিয়া সি মানে মনত ৰাখিছে এই আবেলি কৈ আছে আম্মা তুমি কৈছিলা ন মোক আইচক্ৰীম খাব নিম বুলি এতিয়া তোমাৰ প্ৰমিচ ৰাখা তেনেকৈ কৈ আছে সেইকাৰণে মই এওঁ কথাখিনি শুনি ক'লে এবাৰ মানে মানুহৰ সংস্পৰ্শত নহাকৈয়ে আমি ৰাস্তাই ৰাস্তাই এবাৰ ফুৰিও আহোঁ আৰু মানে এজন গৈ চেনিটাইজাৰ লগে লগে কৰি আইচক্ৰীম দুটাও লৈ আহোঁ সি যিহেতু বহুত কৈ আছে আৰু এতিয়া ঠাণ্ডা আহিলেই আৰু খাব নাপাবই নহয় জানো সেইকাৰণে যাম বুলি এতিয়া ৰেডি হ'লোঁ আহি আপোনালোকৰ লগত লগ পাই আছোঁ আনিছোঁ অলপ বেছিকৈ কিন্তু এটা দিছোঁ এটাৰো আমি দুটাই খাওঁ আচলতে উপায় নাই কেতিয়াবা খাব নলগা বস্তুটো দিব লগা হৈ যায় ইহঁতৰ কেতিয়াবা মন যায় নহয়নে কিন্তু পৰিমাণটো কম কমকৈ দিম অৱশ্যে চকলেট দিলেও মই আধা আধাকৈ দিওঁ ডাঙৰ চকলেট হ'লে আধা আধাকৈ চাৰি পাঁচদিন মানে খাব দিওঁ একেলগে এটা দি নিদিওঁ আপোনালোকৰ বাচ্চাবিলাকেও এনেকৈ কৰেনে অৱশ্যে ই বহুত বেছি নকয় আইচক্ৰীমৰ কথা আজি তাৰ কি হ'ল দুপৰীয়াৰ পৰা কৈছে মই মোক কৈ আছে আমাৰ মোক আইচক্ৰীম বনাই দিয়ে কিন্তু আজি মই আইচক্ৰীম বনালেতো আজি নহ'ব সেই মানে কমেওতো 7 ঘণ্টামান লাগে সেই ধুবৰ কাৰণে সেইকাৰণে ভাবিলোঁ ভাল এটা এইটো আমূলৰ নেকি নাখালোৱে মোক নিদিয়া নেকি অকণ দিয়া ভালে আচলতে বাচ্চাই যিকোনো বস্তু খোৱাৰ আগতে আমি অকণমান চেক কৰি ল'ব লাগে বস্তুটো ভালে আছেনে নাই মই চাওঁ আজি অৱশ্যে কি পটককৈ কথা কৈ থাকোঁতে খাই দিলে ঠিকে বহুত ড্ৰাই ফ্ৰুট আছে ভালে হয় খাব পাৰি খাব আপোনালোকে যদি খাই দিয়ে দি দিব নাই আছে এনেকুৱা বহুত নহয়নে ড্ৰাই ফ্ৰুট থকা গৰমত খাওঁ হোৱা লাগিছে নেকি মই বহুত ভাল পাওঁ কিন্তু মই এটা লোৱা নাই কিয় জানেনে আছে আৰু 4টামান আনিছোঁ কিন্তু মই এটা ল'লে তাৰ আধা মই খাম মানে তেতিয়া তাৰ কমি যাব বহুত বেছি এটা অকলে খাব দিব নিচিনা লাগে ন শ্বেয়াৰ কৰিব লাগে ন আৰু শ্বেয়াৰিংটো শিকিব পাৰে এনেকৈ যে আনকো দিব লাগে খোৱা খাওঁ অঁ খাব পাৰি সেইটো গুচাই দিব বাচ্চাবিলাকক ডাঙৰ কৰিব লাগিলে বহুত কথা মাকবিলাকে জানিব লাগে নহয়নে কিমান শিকাব লাগে সিহঁতক চেলেকি চেলেকি হেপি আমি এনেই ৰাস্তাই ৰাস্তাই অকণমান অকণমান ফুৰিলোঁ ফুৰি আহিলোঁ আহি ভাবিছোঁ আজি দিনটো আপোনালোকৰ লগত কথা পতাই নাই আজি গধূলি মই কি বনাম একো নবনাম
ফুৰি ভাগৰ লাগিল, ফুৰিলে ভালো লাগে কিন্তু বহুত ভাগৰো লাগে নহয়নে? আজি পালমাৰি দিওঁ অকণমান আৰু, দেখুৱাম দিয়ক যদি পাৰোঁ। আপোনালোকে পাল মাৰে নে কেতিয়াবা ইভিনিঙৰ টাইমত? কি গম পায় পাল মাৰিব লাগে ন? মই আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিব লাগিব। আপোনালোকে জনাবচোন ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। আচলতে আপোনালোক মোৰ ফেমিলিৰ নিচিনাই হৈ গ'ল নহয় জানো, বহুত কম সময়তে যিসকল মোক সদায় চায় তেওঁলোকক যেন মই দেখি আছোঁ এনেকুৱা লাগে। কি ক'ম আৰু, আপোনালোক মোৰ নিজৰ ফেমিলিৰ নিচিনা লাহে লাহে হ'ব ধৰিছে। যিখিনিয়ে মোক ফাৰ্ষ্টৰ পৰা চাই আছে, কমেণ্ট কৰিছে, কমেণ্ট নকৰাখিনিও বাৰু চবে কমেণ্ট কৰিবলৈ ভাল নাপাব পাৰে নহয় জানো, সেইটো বাৰু ইমান ডাঙৰ কথা নহয়। কিন্তু মোক যিখিনি মানুহ মোৰ আহে ভিউ, সেইখিনি যেন মোৰ নিজৰ ফেমিলি এনেকুৱা হৈ গৈছে জানেনে। আপোনালোকে বিশ্বাস কৰে নকৰে নাজানো, সেইকাৰণে আজিকালি লাহে লাহে অলপ বেছি কথা ক'ব ধৰিছোঁ আপোনালোকৰ লগত। ঠিক আছে, মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ এৰিছোঁ, ধন্যবাদ।